নমস্কাৰ বন্ধুসকল, মই ঢুলীয়া ৰূপম। আজি মই ঢোলৰ যি অ আ ক খ মই আজি দেখাই আছোঁ আপোনালোকৰ আগত। আজি তাৰে দ্বিতীয়াংশ আজি দেখাবলৈ আগবাঢ়িছোঁ। তাৰ লগতে আজি এই ঢোলৰ যি কৰ্মশালা, মই যি 7 দিনীয়া কৰ্মশালা মই কৰিম বুলি ভাবিছোঁ, তাৰে আজি যি দ্বিতীয়াংশ দেখাবলৈ আগবাঢ়িছোঁ। এই দ্বিতীয়াংশ আগবঢ়াই যোৱাৰ আগতে যিসকল বন্ধুৱে আৰু সতীৰ্থসকলে মোক সহায় সহযোগিতা আগবঢ়াইছে, তেওঁলোকলৈ মই ইয়াৰ পৰাই মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে এনএজি নিউজৰ সতীৰ্থসকলকো মই তেওঁলোকে আৰু যিসকল মাধ্যমে প্ৰচাৰ কৰিছে, এনএজি লাইভৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ মাধ্যমৰ যোগেদি যিসকলে লাইভ কৰিছে, তেওঁলোকলৈ মই ধন্যবাদ জনাইছোঁ। বেছি দেৰি নকৰোঁ, আজি আমাৰ এই কৰ্মশালাৰ দ্বিতীয় দিন। দ্বিতীয় দিনৰ কৰ্মশালাত আজি আপোনালোকক মই কেইটামান নতুনকৈ দ্বিতীয় চেপ্টাৰ হিচাপে, নতুনকৈ দ্বিতীয় খণ্ড হিচাপে কেইটামান মই ঢোলৰ কিছুমান প্ৰাৰম্ভিক জ্ঞান দিবলৈ চেষ্টা কৰিছোঁ। এইখিনি জ্ঞানৰ পৰাও আপোনালোকৰ বহুতখিনি লাভ হ'ব। তাকে মই আজি আপোনালোকক প্ৰথমতে দেখাব বিচাৰিছোঁ। প্ৰথমতে আপোনালোকে যোৱাকালি যোৱা আগৰ ভিডিঅ'টো যিখিনি দেখাইছিলোঁ, তাৰ পিছতে আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে নিশ্চয় গম পাইছে ঢোলৰ আপোনাৰ তালিত কি কি শব্দ ওলায় বা কোবনি কি কি শব্দ ওলায় গম পাইছে। সেই শব্দখিনিকে আকৌ এবাৰ মই প্ৰেক্টিছ কৰিবৰ কাৰণে আপোনালোকক মই এটা লয়ত প্ৰেক্টিছ কৰিবৰ কাৰণে বা বিশেষ ধৰণৰ কিছুমান হেৰিয়াত প্ৰেক্টিছ কৰিবৰ কাৰণে মই দেখাব বিচাৰিছোঁ। আজি দ্বিতীয় খণ্ডত এনেকৈ আপোনাৰ কাগজ কলম লৈ ল'ব। কাগজ কলম লৈ মেলি ইয়াত লিখা আছে, আপোনালোকে চাব, দ্বিতীয় খণ্ড ঢোলৰ অ আ ক খ। ধুম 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 ধুম, ডাও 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 ডাও, টাক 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 টাক, তিত্ত তিত্ত, এনেকৈ যিখিনি প্ৰথমতে আপোনাক দেখাইছিলোঁ যে ইয়াত চাৰিবাৰ ইয়াত কি কি শব্দ বজে বা তালিত কি কি কোবনি কি কি শব্দ বজে, সেই শব্দখিনিকে আমি চাৰিবাৰকৈ সদায় প্ৰেক্টিছ কৰিব লাগিব। সেই চাৰিবাৰকৈ কেনেকৈ প্ৰেক্টিছ কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ একবাৰ। দেখাই দিয়াৰ পিছতে আপোনালোকে বজাবলৈ চেষ্টা কৰিব। তাৰপিছতে মই আপোনালোকক যুক্তাক্ষৰ কেইটামান দেখাম, সেই যুক্তাক্ষৰকেইটাৰ পৰা কেনেকৈ এটা ঢোলৰ চৰ বজাব পাৰে তাকে আজি মই দেখাম এইটো খণ্ডত। তাকে মই দেখাব বিচাৰিছোঁ। প্ৰথমতে বজিব ধুম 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 ধুমকৈ চাৰিবাৰ বুজিব, ডাও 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 ডাও, টাক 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 টাক, তিত্ত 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 তিত্ত, ঘেন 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 ঘেন, খিট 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 খিট, গিপ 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 গিপ। আজি দ্বিতীয় খণ্ডৰ যি ঢোলৰ প্ৰাৰম্ভিক জ্ঞান তাত মই এইখিনি দেখাব চেষ্টা কৰিছোঁ। প্ৰথমতে বজাম মই ধুম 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 ধুম, কণ্টিনিউৱাছলি বজাই যাম, আপোনালোকে নিশ্চয় গম পাবই। ধুম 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 বজাবলৈ যোৱাৰ আগতে কৈছিলোঁ আপোনালোকক মধ্যাংশ এঠত এনেকৈ বজাবলৈ, ঠিক তেনেকৈ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, মই এবাৰ দেখাই দিছোঁ, আপোনালোকে এবাৰ চাব। ওৱান টু থ্ৰী গো, ধুম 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 ধুম, ডাও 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 ডাও, আকৌ বজাব, ধুম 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 ধুম, ডাও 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 ডাও, ঘেন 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 ঘেন, কিট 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 কিট, গিপ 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 গিপ। সদায় ঢোলটো বজোৱাৰ আগতে প্ৰথমতে এইকেইটা বস্তু সদায় প্ৰথমতে প্ৰেক্টিছ কৰি ল'ব। ধুম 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 ধুম, ডাও ডাও ডাও, যিহেতু এইকেইটা যিকেইটা বজাইছোঁ, এইকেইটা বজালেহে বা এইকেইটা প্ৰেক্টিছ কৰিলেহে আপোনাৰ ঢোলৰ সম্পূৰ্ণকৈ আপুনি শুদ্ধকৈ বজাব পাৰিব বা শুদ্ধকৈ ফুটি উঠিব ঢোলত। সেইবাবে মই আপোনাক এইকেইটা প্ৰথমতে দেখাবলৈ চেষ্টা কৰিছোঁ। তাৰপিছতে আহিলে আপোনালোকৰ যুক্তাক্ষৰ। যুক্তাক্ষৰ কেইটামান দিম আপোনালোকক আজি। এই যুক্তাক্ষৰকেইটা অকণমান টান আৰু দীঘল হয়। আপোনালোক ধৰি লওক তাখি তিতু বা দীঘেন তাখি, তাখি দীঘেন, খিতি ঘেন, এইবিলাক বস্তুনো কেনেকৈ বজাব লাগে, কিছুমান দীঘলীয়া শব্দ মই ইয়াত বহীত লিখি লোৱা আছে, আপোনালোকে লিখি ল'ব। ঠিক তেনেদৰে বহীত যুক্তাক্ষৰ বুলি তাখি তিতু, তাখি তিতুনো কেনেকৈ বজাব লাগে, বা দীঘেন তাখি, দীঘেন তাখিনো কেনেকৈ বজাব লাগে, বা তাখি দীঘেনটো কেনেকৈ বজাব লাগে, বা খিতি ঘেন, এই চাৰিটা ৱৰ্ড লৈছোঁ। আৰু এটা ফ্ৰাক বুলি আছে, খিত যুগ তাক ফ্ৰাক, সেইকেইটা বস্তু মই আপোনালোকক দেখাই দিম। সেইকেইটা দেখোৱাৰ পিছত মই আপোনালোকে এটা ঢোলৰ চৰ ক'ম। সেই ঢোলৰ চৰকেইটাত এইকেইটা বস্তু আছে আপোনালোকৰ, এই যুক্তাক্ষৰকেইটা, এই যুক্তাক্ষৰকেইটা আপোনালোকে লগ লগাই লৈ পিনি তাত আপোনালোকে কৰিব। প্ৰথমতে মই ক'ব বিচাৰিছোঁ যে আমি এখন এই যিকেইটা শব্দ আছে, এই শব্দকেইটা এটা ঢোলৰ চৰত আছে। ঢোলৰ চৰকেইটা কেনেকৈ আছে মই আপোনালোক কৰিছোঁ। আমি যেতিয়া এখন বিহু কৰোঁ, যেতিয়া বা দদাইদেউ চোতালত আমি এখন হুঁচৰি কৰিবলৈ যাওঁ, হুঁচৰি কৰিবলৈ যোৱাৰ আগত আমি যেতিয়া চোতালৰ বাহিৰত বা ষ্টেজত, আজিকালি ষ্টেজ বিহুৱে হয় বেছিকৈ বা মুকলি বিহু হয়, আপোনালোকে নিজে দেখিছেই, গছতলৰ বিহু বা মুকলি বিহু হ'ল, মুকলি বিহু বা আপোনালোকৰ ষ্টেজ বিহু হ'লগৈ, আপোনালোকে নিশ্চয় দেখিছেই বা গম পাইছে। সেইবাবে সেই মঞ্চৰ বাহিৰত যিটো আপোনালোকৰ দদাইদেউ চোতালত যেতিয়া আপোনালোকে বিহু কৰিবলৈ আহে বা বিহু প্ৰদৰ্শন কৰিবলৈ আহে, তেতিয়া এই ঢোলৰ চৰটো আমি তেতিয়া খুব বজাইছিলোঁ আগতে, বা আপোনালোকে বজোৱা আপোনালোকৰ মনত আছে। ঢোলৰ চৰটো বজাই দিয়াৰ লগে লগে আপোনালোকে নিশ্চয় গম পাব এই ঢোলৰ চৰটো ক'তনো কেতিয়া ব্যৱহাৰ হয়। ঠিক তেনেকৈ মই আপোনালোকক দেখাব বিচাৰিছোঁ। এই ঢোলৰ চৰটো আছে আপোনাৰ, মই ক'ব বিচাৰিছোঁ তাখি তিতু, তাখি তিতুটো কেনেকৈ বজাব লাগে। একচুৱেলি তাখি তিতুটো আপুনি এনেকৈ বজাব, প্ৰথমতে আছে তাখি তিতু, এইটো তা তাক, তাখি তিতু হ'ল আপোনাৰ যুক্তাক্ষৰ এটা ভাঙি দিব লাগে, তাক গীত তিতু,
তাক গিভ টিপটো, তাক বুলি ক'লে তাক এইটো হেচি ধৰিবলৈ কৈছোঁ, প্ৰেচাৰ দিবলৈ কৈছোঁ, আৰু গিভ বুলি ক'লে অকণমান চুব লাগিব, টিপটো বুলি ক'লে টিপটো এইটো হ'ব। এইটো যদি আপুনি যদি কণ্টিনিউৱাছলি অকণমান যদি এটা লয়ড বজায় তেতিয়া সেইটো আমাৰ তাকি টিপটো বুলি স্পষ্টকৈ ওলাব, চাব দেই আপোনালোকে। আপোনালোকে নিশ্চয় গম পাইছে তাকি টিপটো কেনেকৈ ওলাইছে, এইফালে আপোনাৰ গিভ হ'ব, তাৰপিছত টিপ এইটো আপোনালোকে কণ্টিনিউছ কৰক, তাকি টিপটো তাত আপোনালোকে স্পষ্টকৈ ফুটি উঠিব। তাৰপিছত আহিছে দীঘেন তাকি, দীঘেন তাকিটো ইমান দীঘল হোৱাটো আমি কেনেকৈ আমি বজাব পাৰিম বা কেনেকৈ এনেকৈ বজালে ধুৰ সেইটো স্পষ্ট হ'ব আপোনালোকে নিশ্চয় গম পোৱা নাই, যদিও মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। দীঘেন তাকিটো বজাব আপোনাৰ ধুম ঘেন তাক তাক গিভ, ধুম ঘেন তাক গিভ, ধুম ঘেন তাক গিভ ক'লে আপোনাৰ দীঘেন তাকিটো স্পষ্টকৈ ওলাই, চাব দে আপুনি ধুম নিশ্চয় গম পাইছে। ধুম ক'লে ইয়াত বুজিব, ঘেন বুলি ক'লে এইফালে বুজিব, আৰু তাক বুলি ক'লে আপোনালোকে বুজিব, আৰু গিফ্ট বুলি ক'লে এইফালে বুজিব, গম পাইছে আপোনালোকে। দীঘেন তাকিটো চাব দেই আপোনালোকে, দেখিছে দীঘেন তাকি ওলাইছে, এটা লয়ড বুজালৈকে দীঘেন তাকিটো স্পষ্টকৈ ওলায়, দেখিছে আপোনালোকে নিশ্চয় গম পাব দীঘেন তাকিটো কেনেকৈ ওলাইছে এইটো এইটো। তাৰপিছতে আছে তাকি দীঘেন, তাকি দীঘেনটো আপোনাৰ তাক যোগ গিপ যোগ ধুম যোগ ঘেন, তাকি দীঘেন, তাকি দীঘেন এটা ইমান দীঘল ৱৰ্ড এটা কেনেকৈনো আপোনালোকে আমি ধুৰস্বৰবিলাক এটা এটা সৰু সৰু যুক্তাক্ষৰ হিচাপে উলিয়াই লৈছোঁ, যুক্তাক্ষৰ হিচাপে আমি উলিয়াই ল'লে আপোনাৰ ধুৰস্বৰবিলাক স্পষ্ট হ'ব, সেইবাবে তাকি দীঘেনটো মই তেনেকুৱা এটা বনাবলৈ চেষ্টা কৰিছোঁ, বা আমাৰ যি ব্যাকৰণ আছে যি গ্ৰামাৰ আছে গ্ৰামাৰ ফালৰ পৰা আমি এনেকুৱা এটা প্ৰস্তুতি আৰম্ভ কৰিছোঁ যাতে সমগ্ৰ অসমেই বা সমগ্ৰ ভাৰততে এই এই গ্ৰামাৰখন আপোনালোকৰ চকুৰ আগত ভাঙি থাকক, সেইবাবে আপোনালোকক এইকেইটা দেখাবলৈ চেষ্টা কৰিছোঁ। তাকি দীঘেনতে বজাব লাগিব আপোনাৰ তাক গিপ তাক যোগ গিপ যোগ ধুম যোগ ঘেন, তাকি দীঘেন, তাকি দীঘেনটো আমি কেনেকৈ বজাম চাব দেই, তাক এইফালে গিপ এইফালে ধুম আকৌ এইফালে ঘেন, দেখিছে সেই প্ৰেক্টিচ কৰক, কেনেকৈ প্ৰেক্টিচ কৰাৰ লগে আপোনাৰ আহি যাব চব, তাক গিপ ধুম ঘেন, তাক গিপ ধুম ঘেন, এইটো যদি আমি এটা লয়ত বজাওঁ তাকি দীঘেনটো ওলাই যাব, দেখিছে। মই ভাবিছোঁ এইখিনি বস্তু আপোনালোকক বহুত সহায় কৰিব এই যুক্তাক্ষৰকেইটাই। তাৰপিছতে আছে আকৌ খিতিঘেন, খিতিঘেনটো আমি কেনেকৈ বজাম, খিতিঘেনটো বজাবলৈ হ'লে তাত তিনিটা ৱৰ্ড লাগিব, খিত যোগ ধুম যোগ ঘেন, এই তিনিটা ৱৰ্ডে খিতিঘেনটো মানে বজাব পৰা কৰিছে, চাব দে আপুনি এইটো খিত খিত বুলি ক'লে অলপ হেঁচিটো কেনেকৈ খিত খিত আকৌ ধুম ঘেন, খিত ধুম ঘেন, এইটো যদি আপুনি এটা লয়ত বজাবলৈ চেষ্টা কৰে তেতিয়া খিতিঘেনটো স্পষ্ট হৈ উঠিব, দেখিছে খিতিঘেন হৈছে। ঠিক তেনেকৈ আৰু এটা নতুন ৱৰ্ড এটা আছে ফ্ৰাক, ফ্ৰাকটোনো কেনেকৈ বজায়, ফ্ৰাক বুলি ক'বলৈ গ'লে আপোনাৰ তাত দুটা বস্তু আছে, এটা হ'ল আপোনাৰ দুটা ৱৰ্ড হ'ব, এটা খিত আৰু এটা ট্ৰাক, খিত আৰু ট্ৰাক যদি আপুনি যদি লগতে বজাবলৈ চেষ্টা কৰে দুইখন দুইখন হাত যদি সমানতে পৰে তেতিয়া আপোনাৰ ফ্ৰাক ফ্ৰাক শব্দটো তাৰ পৰা উৎপত্তি তেনেকৈ হয় বা এটা লয়ত যোৱা হয়, চাব দে আপুনি দুটা বস্তু যদি আমি লগ লগাই দিওঁ তেতিয়া তাত ফ্ৰাক হ'ব, খিত আৰু ট্ৰাক লগ লগালে ফ্ৰাক হ'ব, দেখিছে ন দেখিছে ন, এই শব্দটো আপোনালোকে প্ৰায় পেপা চেৱা বজোৱা সময়ত আপোনালোকে এইটো বস্তু বজাবলৈ পাব বা আপোনালোকে চকু আগত দেখিবলৈ পাব যে ফ্ৰাকটো ক'ত কোনডোখৰ সময়ত বজাবলৈ চেষ্টা কৰে, ফ্ৰাকটো হ'ল দেখিছে ন শীত আৰু তাকটো লগ লগালে একেলগতে যদি দুটা আমি বজাই দিওঁ তেনেকৈ তেতিয়া ফ্ৰাক শব্দটো উৎপত্তি হয়, দেখিছে এইটো ফ্ৰাক হ'ব তেনেকৈ। ঠিক তেনেকৈ আজি ঢোলৰ চেৱাটো মই যাব বিচাৰিছোঁ তেনেকৈ আপোনালোকৰ ঢোলৰ চেৱাটো হ'ল আজি আপোনাৰ যিটো মই কৈছিলোঁ যে দদাদ চোতালত বিহু গাবলৈ হুঁচৰিখন পৰিৱেশন কৰিবলৈ যোৱাৰ আগতে আমি এটা ঢোলৰ চেৱা আমি বাহিৰতে আমি এটা খুব উৎপতীয়া বা ধৰি লওক কিৰিলি মাৰি খুব আনন্দ ফূৰ্তি কৰি আমি দদাদ চোতালত বিহু কৰিবলৈ যোৱাৰ আগতে এটা চেৱা আমি বজাই লওঁ, সেই চেৱাটো একদম এটা চিম্পুল চেৱা, এই যুক্তি যিকেইটা যুক্তাক্ষৰ আপোনালোক দেখালোঁ সেই যুক্তাক্ষৰকেইটাৰ ভিতৰতে এই শব্দকেইটা আছে, মই এবাৰ ঢোলৰ চেৱাটো এবাৰ মই কৈ দিছোঁ মুখত, আপোনালোকে ঢোলৰ চেৱাটো পাৰিলে এখন বহীত লিখি ল'ব, মই খুব এটা লাহে লাহে কৈছোঁ তাৰপৰা আপোনালোকে লিখি ল'ব, প্ৰথমতে হ'ব ডাও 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 ডাওকৈ আঠ মাত্ৰা বা ষোল্ল মাত্ৰা, আঠ মাত্ৰা বা ষোল্ল মাত্ৰা আমি এইটো কাৰণে কৰি লৈছোঁ যে এখন হুঁচৰি পৰিৱেশন কৰিব গ'লে আজিকালি এটা ঢোল নবজে বা দুটা ঢোল নবজে, সেইবাবে আমি ঢোলখিনি গোটেইখিনি লগ লগাই যেতিয়া এটা শব্দ কৰিবলৈ যাওঁ বা এটা ধুনীয়া এটা সুৱলা শব্দ যেতিয়া আমি এটা সুৱলাকৈ শুনিবলৈ হ'লে বা বহুত দূৰত এখন গাঁৱৰ পৰা এখন গাঁৱত যদি আমি শুনাবলৈ যাওঁ বা শুনিবলৈ পাব তেতিয়া আমি এই ঢোলৰ যিকেইটা চেৱা আছে বা যিখিনি আছে সেইখিনি আমি স্পষ্টকৈ বা ধুনীয়াকৈ শুনিবৰ কাৰণে আমি কিছুমান কৰি লৈছোঁ, ডাও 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 আঠ মাত্ৰা ষোল্ল মাত্ৰা আমি গোটেই ঢুলীয়াখিনিয়ে এটাই কৰিব লাগিব, তেতিয়াহে ঢোলৰ মাতটো এটা বা এটা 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 ছাউণ্ড হ'ব, সেইবাবে আমি ডাও ডাও আঠ মাত্ৰা বা ষোল্ল মাত্ৰা আমি নিজে ভিতৰতে পাতি লওঁ, সেইকাৰণে মই এতিয়া কৈছোঁ আপোনাক আঠ মাত্ৰাই বজাম বাৰু, ডাও ডাওকৈ ডাও ডাওকৈ আঠ মাত্ৰা বজাম, তাৰপিছতে বাকীখিনি কৈ গৈছোঁ, ডাও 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 ডাও
তাকিতি তখিত তাকি ঘেন ঘেনা কিতি ঘেনে তাকিতি তখিত তাকি ঘেন ঘেনা কিতি ঘেনে তাকিতি তখিত তাকি দিঘেন তাকি দিঘেন তাকি তাকি দিঘেন দাও আকৌ সেই বস্তুটো আকৌ ৰিপিট আছে দাও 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 আঠ মাত্ৰা বুজিব তাকিতি তখিত তাকি ঘেন ঘেনা কিতি ঘেনে তাকিতি তখিত তাকি ঘেন ঘেনা কিতি ঘেনে তাকিতি তখিত তাকি দিঘেন তাকি দিঘেন তাকি তাকি দিঘেন দাও তাৰপৰা আকৌ দাও দাও চাৰিবাৰ বুজিব দাও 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 ঘেন দাও কিত দাও দিঘেন দাও কিত দাও কিতি ঘেনি দিঘেন দাও ঘেন সেইকেইটা শব্দ তাত যিকেইটা টান শব্দ আছে মই আপোনালোকক দেখাইছো যে টান শব্দ যুক্তাক্ষৰত আছে তাকিতিটো এই ঢোলৰ চেটোত টান শব্দ মাত্ৰ চাৰিটাহে আছে তাকিতিটো আছে দীঘেন তাকি আছে তাকি দীঘেন আছে খিতিঘেন আছে ক'লোৱে তাকিতিটো কেনেকৈ বজাব লাগে তাক যোগ গীত যোগ তিত যোগটো দীঘেন তাকিটো বজাব লাগিব ধুম যোগ ঘেন যোগ তাক যোগ গীত আৰু তাকি দীঘেনটো বজাব লাগিব তাক যোগ ধুম যোগ তাক যোগ গীত যোগ ধুম যোগ ঘেন আৰু খিতিঘেনটো বজাব লাগিব খিত যোগ ধুম যোগ ঘেন খিতিঘেন এইকেইটা শব্দ পাই এই টান এই ঢোলৰ চেটত মাত্ৰ এই চাৰিটা টান ৱৰ্ডেই আছে এই চাৰিটা টাউন ৰোডকেইটা আমি যুক্তাক্ষৰ হিচাপে ভাঙি লৈ পিনি আমি সহজ কৰি পেলাইছোঁ আৰু এই সহজতে ঢোলটো কেনেকৈ বজাব পাৰে তাৰে এটা মই আভাস এই আপোনালোকৰ এই ভিডিঅ'ৰ মাধ্যমৰ যোগেদি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ঠিক আছে মই ঢোলৰ চেটটো একবাৰ বজাই দিছোঁ আৰু আপোনালোকে তেনেকৈ ঢোলৰ চেটটো প্ৰেক্টিছ কৰিব মই বজাই দিছোঁ ঢোলৰ চেটটো একবাৰ আঠ মাত্ৰা ডাউনলৈকে থাকিব মই এটা বজাইছোঁ দেই আগত কোৱাৰ দৰে নহ'ল আপোনাৰ ঘেন ঘেনে ঘেন দাও তাকি ঘেনে ঘেন দাও ঘেন ঘেনে ঘেন দাও তাকি ঘেনে ঘেন দাও ঘেন তাকে নিতি ঘেনা ঘেন সেইকেইটাই বস্তু আছে আপোনাৰ সেইকেইটা বস্তু আপোনালোকে চাব আৰু চাই ল'লে আপোনালোকৰ নিশ্চয় বজাবলৈ সুবিধা হ'ব বুলি মই আশা কৰিছোঁ আৰু এইখিনি ঢোলৰ চেও বজোৱাবলৈ যোৱাৰ আগতে আপোনালোকে সদায় যুক্তাক্ষৰখিনি মন কৰিব আৰু যুক্তাক্ষৰ লগতে মই সদায় প্ৰথমতে প্ৰেক্টিছ কৰিব আপোনালোকে ঢোলৰ তালিফালে কি শব্দ ওলায় বা কোবনিফালে কি কি শব্দ ওলায় সেই শব্দকেইটা আপোনালোকে চাৰি মাত্ৰাকৈ বজাব ঘৰত সদায় চাৰি মাত্ৰাকৈ বজালে ঢোলটো বজোৱাৰ আগত সদায় এইকেইটা বস্তু বজাই ল'ব বজাই লোৱাৰ পিছত ঢোলৰ শব্দকেইটা স্পষ্ট হ'বলৈ আগবাঢ়িব আৰু সেইকাৰণে মই আপোনালোকক আকৌ এবাৰ পুনৰ এই ভিডিঅ'ৰ মাধ্যমৰ যোগেদি ক'ব বিচাৰিছোঁ যে যিহেতু এইটো মোৰ সাতদিনীয়া কৰ্মশালা এই সাতদিনতে মই আপোনালোকক সাতটা ঢোলৰ চাপৰ শিকাম আৰু লগতে যিখিনি আপোনালোকৰ ঢোলৰ গ্ৰামাৰ আৰু ঢোলটো কেনেকৈ সহজতে আমি বজাব পাৰোঁ শুদ্ধ ৰূপত বজাব পাৰোঁ তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইখিনি বস্তু আপোনালোকে বজাই থাকিব কৰি থাকিব তেতিয়া কৰি থাকিলে আপোনালোকৰ নিশ্চয় ভৱিষ্যতৰ দিনত আপোনালোকে ঢোলটো খুব সোনকালে শিকিব বুলি মই আশা কৰিছোঁ ধন্যবাদ আৰু পিছৰ পৰ্যায়ত আকৌ লগ পাম বুলি আশা কৰিছোঁ ধন্যবাদ।